নমস্কাৰ স্পোকেন ইংলিশ থিওৰি ক্লাছৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ মই নবুদৰে আপোনালোক সকলোকে স্বাগতম জনাইছো। ইয়াৰ আগৰ ভিডিঅ'টোত আমি শিকিছিলো আমি বাক্যবোৰ কেনেদৰে অতি সহজে ইন্ট্ৰোগেটিভ কৰিব পাৰো। আজিৰ এই ভিডিঅ'টোত আমি শিকিম বাক্যবোৰ আমি কেনেদৰে অতি সহজে নিগেটিভ কৰিব পাৰো। যদি আপোনালোকে ইন্ট্ৰোগেটিভ বাক্য কেনেধৰণে ফৰ্ম কৰা হয় তাৰ বিষয়ে চোৱা নাই তেতিয়াহ'লে ওপৰৰ আই বুটামত সেই ভিডিঅ'টোৰ লিংক পাব, আপোনালোকে চাই লৈ শিকি ল'ব পাৰিব। আমি যিটো পদ্ধতিৰে বাক্যবোৰ ইন্ট্ৰোগেটিভ কৰিছিলো সেই একে পদ্ধতিৰে আমি বাক্যবোৰ নিগেটিভ কৰিম। আপুনি যদি সেই ভিডিঅ'টোৰ পৰা বাক্যবোৰ ইন্ট্ৰোগেটিভ কৰিব শিকিলে তেতিয়াহ'লে আপুনি ডেফিনেটলি নিগেটিভ সেন্টেন্স অতি সহজে ফৰ্ম কৰিব পাৰিব। সেইবাবে মই আপোনালোকক কৈছো ইয়াৰ আগৰ ভিডিঅ'টো যদি চোৱা নাই তেতিয়া ওপৰৰ আই বুটামত লিংক দি দিছো, আপোনালোকে চাই লৈ ইন্ট্ৰোগেটিভ সেন্টেন্সবোৰ শিকি ল'ব, তেতিয়া আপোনালোকৰ বাবে নিগেটিভ সেন্টেন্স ফৰ্ম কৰাটো অতি সহজ হৈ পৰিব। মই ইয়াৰ আগৰ ভিডিঅ'টোত কৈ আহিছিলো যে আমি যেতিয়া কোনো এটা বাক্য ইন্ট্ৰোগেটিভ কৰিব লগা হয় আমি দুটামান বস্তুৰ ওপৰত লক্ষ্য কৰিব লগা হয়। আমি কি বস্তুৰ ওপৰত লক্ষ্য কৰিব লগা হৈছিল? আমি বাক্যটোত বি ভাৰ্ব বা হেল্পিং ভাৰ্ব বা মডেল ভাৰ্ব আছে নেকি তাৰ ওপৰত আমি নজৰ দিব লগা হৈছিল। যদি বাক্যটোত বি ভাৰ্ব হেল্পিং ভাৰ্ব বা মডেল ভাৰ্ব আছিল তেনে ক্ষেত্ৰত সেই বি ভাৰ্ব বা হেল্পিং ভাৰ্বটো আমি বাক্যটোৰ আৰম্ভণিত লিখিব লগা হৈছিল। ঠিক তেনেধৰণে সেই একেকেইটা কথাই আমি মনত ৰাখিব লাগে যেতিয়া আমি এটা বাক্য নিগেটিভ কৰিবলৈ যাওঁ। আমি কেনেধৰণে মনত ৰাখিব লাগিব? সো ফাৰ্স্ট কথা হ'ল আমি বাক্যটোত প্ৰথম লক্ষ্য কৰিব লাগে বাক্যটোত বি ভাৰ্ব আছে নেকি। বি ভাৰ্ব আছে নেকি আমি চালো, তাৰ পিছত আমি হেল্পিং ভাৰ্ব আছে নেকি চালো, তাৰ পিছত আমি মডেল ভাৰ্ব কিবা আছে নেকি বাক্যটোত নোটিস কৰিব লাগে। যদি বাক্যটোত বি ভাৰ্ব হেল্পিং ভাৰ্ব বা মডেল ভাৰ্ব আছে তেনে ক্ষেত্ৰত আমি কি কৰিব লাগে? সেই বি ভাৰ্ব বা হেল্পিং ভাৰ্ব বা মডেল ভাৰ্বটোৰ পাছত আমি নট লিখিলেই বাক্যটো নিগেটিভ হৈ যায়। আমি ইন্ট্ৰোগেটিভ সেন্টেন্সত কৈ আহিছিলো যে যদি বাক্যটোত বি ভাৰ্ব হেল্পিং ভাৰ্ব বা মডেল ভাৰ্ব থাকে তেনে ক্ষেত্ৰত আমি বি ভাৰ্ব হেল্পিং ভাৰ্ব বা মডেল ভাৰ্বটো সাবজেক্টটো আগত লিখি দিলে বাক্যটো ইন্ট্ৰোগেটিভ হৈ যায় আৰু বাক্যটোৰ শেষত ইন্ট্ৰোগেশন মাৰ্ক দিব লাগে। নিগেটিভ কৰোঁতে কি কৰিব লাগে? বি ভাৰ্ব হেল্পিং ভাৰ্ব মডেল ভাৰ্বৰ পিছত আমি জাস্ট নটটোহে ইউজ কৰিব লাগে। যদি বাক্যটোত বি ভাৰ্ব হেল্পিং ভাৰ্ব মডেল ভাৰ্ব নাথাকে, যদি বাক্যটো আপোনাৰ প্ৰেজেন্ট ইনডিফিনিট বা পাষ্ট ইনডিফিনিট হয়, যদি বাক্যটো প্ৰেজেন্ট ইনডিফিনিট বা পাষ্ট ইনডিফিনিট হয় তেতিয়া আমি প্ৰেজেন্ট ইনডিফিনিটৰ বাবে আমি কি কৰিব লাগে? আমি প্ৰেজেন্টৰ বাবে ইউজ কৰিব লাগে ডু বা ডাজ। ডু বা ডাজ ইউজ কৰিব লাগে আৰু তাৰ পিছত আমি নট ইউজ কৰিব লাগে। আমি ডোন্ট বা ডাজন্ট ক'ব লাগে। যদি পাষ্টৰ ইনডিফিনিট টেন্স হয়, যদি বাক্যটো পাষ্ট ইনডিফিনিট হয় তেতিয়া আমি কি কৰিব লাগে? পাষ্টত আমি ইউজ কৰিব লাগে ডিড আৰু তাৰ পিছত আমি নট ইউজ কৰিব লাগে। সো এই স্ট্ৰাকচাৰ কেইটা ফলো কৰি আমি যিকোনো বাক্য অতি সহজে নিগেটিভ কৰিব পাৰো বা এই স্ট্ৰাকচাৰ কেইটা ফলো কৰিয়ে আমি বাক্যটো ইন্ট্ৰোগেটিভো কৰিব পাৰো। ইন্ট্ৰোগেটিভ কৰিলে আমি প্ৰেজেন্ট ইনডিফিনিটৰ কাৰণে আমি ডু ডাজটো বাক্যটোৰ আৰম্ভণিত লিখিম, পাষ্ট ইনডিফিনিটৰ বাবে আমি ডিডটো বাক্যটোৰ আৰম্ভণিত লিখিম। হয়তো আপোনালোকে ভাবিব পাৰে যে ফিউচাৰ ইনডিফিনিটত কি হ'ব? সো ফিউচাৰ টেন্সৰ বাক্য এটা যেতিয়াই আমি ফৰ্ম কৰিবলৈ যাওঁ, ফিউচাৰ টেন্সৰ বাক্য এটা যেতিয়াই আমি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত কি হয়? সেই বাক্যটোত আমি চেল বা উইল ইউজ কৰিব লগা হয়। চেল বা উইল এই দুটা হ'ল এটা মডেল ভাৰ্ব। সো মডেল ভাৰ্বটো আমি বাক্যটোত পায়ে যাওঁ। সো মডেল ভাৰ্বটোৰ পিছত আমি নট ইউজ কৰিলে বাক্যটো নিগেটিভ হয় বা মডেল ভাৰ্বটো বাক্যটোৰ আৰম্ভণিত লিখি দিলেই বাক্যটো ইন্ট্ৰোগেটিভ হৈ যায়। সো এই কথাকেইটা মনত ৰাখি লোৱাৰ পাছত আপুনি যিকোনো বাক্য যিকোনো সেন্টেন্স সহজে নিগেটিভত লিখিবও পাৰিব, সহজে ক'বও পাৰিব। কিন্তু আপোনালোকে ক'বলৈ যাওঁতে আপোনালোকে যিমান পাৰে সিমান প্ৰেক্টিচ কৰিব লাগিব। যিমান প্ৰেক্টিচ কৰিব সিমান আপোনালোকৰ বাবে এই সেন্টেন্সবোৰ সহজ হৈ আহিব। সো এতিয়া আপোনালোকক কেইটামান এক্সাম্পলৰ সৈতে বুজাই দিওঁ আৰু ভিডিঅ'টো শেষলৈকে চাব। ভিডিঅ'টো শেষৰ ফাললৈ আমি এনে কিছুমান বাক্য নিগেটিভ কৰি চাম যিবোৰ বাক্য আমাৰ নিগেটিভ কৰোঁতে সচৰাচৰ ভুল হয়। সো আমি কেনেধৰণে নিগেটিভ কৰিম এতিয়া চাওক। ফাৰ্স্ট এক্সাম্পলটো কি কৈছে? হি কেন ডু ইট। হি কেন ডু ইট এই বাক্যটো যেতিয়া আমি নিগেটিভ বা ইন্ট্ৰোগেটিভ কৰিবলৈ যাওঁ বাক্যটোত থকা বি ভাৰ্ব হেল্পিং ভাৰ্ব মডেল ভাৰ্বটো আমি বাক্যটো আৰম্ভণিত লিখিলে ইন্ট্ৰোগেটিভ হ'ব আৰু হেল্পিং ভাৰ্ব মডেল ভাৰ্ব বা বি ভাৰ্বটোৰ লগত আমি নট লিখিলে নিগেটিভ হ'ব। সো আমি নিগেটিভ শিকি আছো। নিগেটিভ শিকাৰ ক্ষেত্ৰত আমি বাক্যটোত চাব লাগিব হেল্পিং ভাৰ্ব মডেল ভাৰ্ব বা বি ভাৰ্ব কিবা আছে নে? আপোনালোকে নিশ্চয় দেখিছে কেন আছে। সো এই বাক্যটোত কেন আছে। কেন থকাৰ লগে লগে আমি কি কৰিম? গম পালো যে বাক্যটোত এটা মডেল ভাৰ্ব আছে, নিগেটিভ কৰিব লাগে। নিগেটিভ কৰিলে আমি কি কৰিম? এই কেনৰ পিছত আমি নটটো লিখি দিলে হ'ব। আমি কম যে হি কেনট ডু ইট, হি কেনট ডু ইট বা হি কান্ট ডু ইট। আমি এনে ধৰণে অতি সহজে নিগেটিভ কৰিব পাৰো। নেক্সট সেন্টেন্সটো চাওক। নেক্সট সেন্টেন্সটো কি কৈছে? আই হেভ taken my lunch. I have taken lunch. I have taken lunch মানে মই দিনৰ ভাত
খালো I have taken lunch মই খালো বুলি কৈছো এই বাক্যটোত চাওক এতিয়া এই বাক্যটোত be verb helping verb কি আছে আপোনালোকে প্ৰথমতে হেতু ফাইন্ড আউট কৰিব লাগে দেখিলে যে have আছে helping verb have আছে সো আমি একো চিন্তা কৰিব নালাগে এই haveৰ পিছত আমি চকু মুদি not এটা বহাই দিব পাৰো আমি ক'ব পাৰো যে I have not taken lunch I have not taken lunch মানে মই ভাত খোৱা নাই মই দিনৰ আহাৰ খোৱা নাই তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো গলো I have not taken lunch আমি haveৰ পিছত not লিখি দিলে বাক্যটো correct হৈ যাব এটা চাওক নেক্সট एग्जांपल টো নেক্সট 3 নম্বৰ एग्जांपल টো কি কৈছে she is reading a book এই বাক্যটো আমি চাব লাগে এই বাক্যটোত be verb helping verb model verb কি আছে নিশ্চয় দেখিছে is আছে be verb সো আমি কি কৰিব লাগে এই isৰ পিছত আমি not এটা লিখি দিব লাগে আমি কম যে she is not reading a book তাই এখন কিতাপ পঢ়ি থকা নাই সো তেনে ক্ষেত্ৰত আমি বাক্যটো গলো she is not reading a book যদি ইন্টাৰোগেটিভ কৰিলে এই হেল্পিং ভাৰ্ব বা মডেল ভাৰ্ব বা বি ভাৰ্বটো আমি বাক্যটোৰ আৰম্ভণিত লিখিম সো এতিয়া চাওক নেক্সট एग्जांपल কি কৈছে she goes to school on foot তাই স্কুললৈ যায় কিহেৰে যায় খুজ কাঢ়ি যায় she goes to school on foot এই বাক্যটোত আপোনালোকে এতিয়া চাব লাগে be verb বা helping verb কিবা আছে নে এই বাক্যটোত আপোনালোকে be verb বা helping verb দেখা নাপায় আপোনালোকে এই বাক্যটোত এটা ভাৰ্বৰ ফৰ্থ ফৰ্ম দেখা পাইছে she goes আছে ভাৰ্বৰ ফৰ্থ ফৰ্ম ভাৰ্বৰ লগত s বা es যোগ হৈ আছে যেতিয়া থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰৰ লগত আমি present indefinite tense এটা verb use কৰো verb টোৰ লগত সদায় s বা es যোগ হৈ থাকে সো যেতিয়া থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হয় present indefinite হয় তেনে ক্ষেত্ৰত আমি বাক্যটো নেগেটিভ কৰিবলৈ যাওঁতে আমি সাবজেক্টৰ পাছত আমি does লিখিব লাগে সো মনত ৰাখি লব সো does not কম আমি she doesn't go to school on foot সো এনে ধৰণে আমি অতি সহজে নেগেটিভ কৰিব পাৰো কোনো আপোনালোকে চকু বন্ধ কৰি কৰিব পাৰিব আপোনালোকে জাস্ট অলপ প্ৰেক্টিস কৰক যিমান প্ৰেক্টিস কৰিব হিমান থাকিব she doesn't go to school on foot আমি প্ৰেজেন্ট ইনডিফিনিটত মই কি ইউজ কৰো do আৰু does ইউজ কৰো বুলি কৈ আহিছিলো সো তেনে ধৰণে আমি ইউজ কৰিলে হল এটা চাওক নেক্সট एग्जांपल টো এই 5 নম্বৰ एग्जांपल টো কি কৈছে he killed a snake এই বাক্যটো he killed এটা এই বাক্যটো আমি be verb helping verb একো দেখা নাই সো আপোনালোকে verb টোলে নটিস কৰক verb টো দেখিছে নিশ্চয় সেকেন্ড ফৰ্মত আছে he killed আছে killed মানে হল ভাৰ্বৰ সেকেন্ড ফৰ্ম তেতিয়া আপোনালোক গম পালে যে বাক্যটো past tense আছে যেতিয়া past indefinite বাক্যটো থাকিব আপুনি কি কৰিব লাগে এই হিৰ পিছত আমি মই অলৰেডি কৈ আহিছিলো যে past indefinite tense আমি did ইউজ কৰিব লাগে আৰু didৰ পিছত আমি not ইউজ কৰিব লাগে সো he didn't কোৱাৰ লগে লগে এটা কথা মনত ৰাখিব he didn't এই killed to যেটো সেকেন্ড ফৰ্মত আছে হেতু আমি প্ৰেজেন্ট ফৰ্মলৈ আনিব লাগিব তেতিয়া আমি কম he didn't kill আমি প্ৰেজেন্ট ফৰ্মত লিখিব লাগিব আমি কম যে he didn't kill the snake এই ইয়াৰ আগৰ বাক্যটো যেটো মই কৈছিলো যে she doesn't এই goes to যেতিয়া আমি বাক্যটো doesn't ইউজ কৰি দিম তেতিয়া এই goesৰ যেটো es থাকে এই es টো বাক্যটোৰ পৰা আতৰি যায় মানে ভাৰ্বটো আমি ফাৰ্স্ট ফৰ্মলৈ লৈ আনিব লাগে সো আমি ক'ব লাগিব she doesn't go to school but next বাক্যটো আমি কি কৈছিলো he didn't kill the snake didn't ইউজ কৰাৰ লগে লগে ভাৰ্বৰ সদায় ফাৰ্স্ট ফৰ্ম ইউজ হ'ব সো এটা নেক্সট एग्जांपल টো চাওক নেক্সট एग्जांपल কি কৈছে I do it every day মই এটো সদায় কৰো সো এটা চাওক এই বাক্যটো এবাৰ এনে ধৰণৰ বাক্য যেতিয়া আমি নেগেটিভ কৰিব লগা হয় বহুতো ছাত্ৰ ছাত্ৰীৰ মাজত কনফিউজন হোৱা দেখিবলৈ পোৱা যায় সো এই do to এজ এ মেইন ভাৰ্ব হিচাপে আছে এই do to এজ এ মেইন ভাৰ্ব হিচাপে কাম কৰিছে যেতিয়া do to মেইন ভাৰ্ব হিচাপে কাম কৰে তেনেকুৱা ক্ষেত্ৰত আমি এই বাক্যটোত আমি কোনো be verb বা helping verb নাপাও সো be verb বা যেতিয়া helping verb নাপাও তেতিয়া আমি বাক্যটো কি কৰিব লাগে এই I টোৰ ঠাইত I আহিব এটো প্ৰেজেন্ট ইনডিফিনিট তেতিয়া আমি কম I do not বা I don't এই do to do ভাগে থাকিব I don't do it every day আমাৰ বাক্যটো হ'ব I don't do it every day সো এই বাক্যটো প্ৰায় লৰাছলিৰ মাজত কনফিউজ হোৱা দেখিবলৈ পোৱা যায় প্ৰায় লৰাছলি মিস্টেক কৰা দেখিবলৈ পোৱা যায় I do it every day I don't eat every day এনে ধৰণৰ লিখা দেখিবলৈ পোৱা যায় সো এইটো বাক্যত কেতিয়াও কনফিউজ হ'ব নালাগে এই বাক্যটো এই do to এজ এ মেইন ভাৰ্ব হিচাপে কাম কৰি আছে যেতিয়া মেইন ভাৰ্ব হিচাপে কাম কৰিছে তেতিয়া এইটো হল প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ বাক্য প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ বাক্য হোৱাৰ লগে লগে আমি কম I don't do it every day
এটা চাওক আমি এনে কিছুমান বাক্য পাওঁ যিবোৰ বাক্যত আমি হ্যাভ হ্যাজ হ্যাড ইউজ কৰোঁ হ্যাভ হ্যাজ হ্যাড এজ এ মেইন ভাৰ্ব হিচাপে ইউজ কৰোঁ আমি পাৰফেক্ট টেন্স বা পাষ্ট পাৰফেক্ট টেন্স বুজাবলৈ হ্যাভ হ্যাড হ্যাড ইউজ নকৰোঁ আমি ইনডিফিনিট টেন্সৰ বাবে প্ৰেজেন্ট ইনডিফিনিট বা পাষ্ট ইনডিফিনিট বুজাবৰ বাবে আমি হ্যাভ হ্যাজ হ্যাড ইউজ কৰোঁ যেনে আমি কেতিয়াবা কওঁ যে আই হ্যাড এ ল্যাপটপ I had a laptop এই বাক্যটোৱে past indefinite কথা কৈছে মোৰ এটা ল্যাপটপ আছিলে বুলি কৈছে ইয়াত আমি কোনো verb ইউজ কৰা নাই আমি simple had to ইউজ কৰিছো সো এনে ধৰণৰ বাক্য আমি কেতিয়াবা নেগেটিভত ক'ব লগা হয় সো আমি ধৰক এই বাক্যটোৱে ফাৰ্স্ট বাক্যটোৱে I had a laptop এই বাক্যটো আমি নেগেটিভত ক'ব লগা হ'ল আমি কেনে ধৰণে ক'ম সো বহুতে কি কৰে I had not a laptop বুলিও কোৱা দেখিবলৈ পোৱা যায় সো এই বাক্যটো যেতিয়া আমি নেগেটিভ কৰোঁ তেতিয়া আমি ফাৰ্স্ট এই হেড টু চাব লাগে হেড টু চালে হেডৰ পিছত কিবা ভাৰ্ব আছে নেকি নাই যদি হেডৰ পিছত ভাৰ্ব নাথাকে যদি এটা ডাইৰেক্ট ল্যাপটপ থাকে সো ডাইৰেক্ট ল্যাপটপ আছে মানে ডাইৰেক্ট এটা অবজেক্ট আছে হেডৰ পিছত এটা যেতিয়া ডাইৰেক্ট অবজেক্ট থাকে তেতিয়া এই বাক্যটোৱে পাষ্ট ইনডিফিনিট বুজায় পাষ্ট ইনডিফিনিট বুজোৱাৰ লগে লগে আমি আইৰ পিছত did use কৰিব লাগিব মই অলৰেডি কৈছো past indefinite did use কৰো সো didৰ পিছত আমি not use কৰিম I didn't আবা I did not আমি past indefinite tense সো আমি কৈছো I did not তেতিয়া এই had to আমি ভাৰ্বৰ ফাৰ্স্ট ফৰ্মলৈ আনিব লাগিব আমি যেতিয়া ভাৰ্বৰ ফাৰ্স্ট ফৰ্মলৈ আনিম তেতিয়া আমি কম I did not have a laptop সো আমি এনে ধৰণে ক'ব লাগিব সো এই বাক্যটো চাওক I did not have a laptop বুলি গলো সো এই বাক্যটো যি হ'ব পাৰে আমি মই ধৰক এই বাক্যটোত I হলনি হি কৰি ললো মই যদি কওঁ he had a laptop তেতিয়া আমি কি কৰিব লাগে সাবজেক্টটোহে চেঞ্জ হ'ব বাকি একেই থাকিব he did not have a laptop he did not has a laptop কেতিয়াও নহয় সো আমি বাক্যটোৰ যেটো ভাৰ্ব হয় ভাৰ্বটো আমি ফাৰ্স্ট ফৰ্মত ইউজ কৰিব লাগে হেডৰ ফাৰ্স্ট ফৰ্ম হল have so আমি have কম he did not have a laptop আমি এনে ধৰণে বাক্যটো ক'ব লাগিব so next example চাওক next example কি কৈছে she has many books এর চাওক has মানে হল present indefinite মানে সাবজেক্টটো যেতিয়া থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হয় প্ৰেজেন্ট ইনডিফিনিট টেন্সত আমি has ইউজ কৰো সো এটা সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ গটিকে has ইউজ কৰিছো তেতিয়া আমি কি কম she third person singular number hole present indefinite ami use koru does not but she doesn't it is a has to hold verb one fourth form ami third person singular number logot use koru gotike a has to ami verb first form hole anibo lagibo jeta first form hole anim has or first form hole have so it is she doesn't have many books মই complete sentence to লিখা নাই আপোনালোকে নিশ্চয় বুজি পাইছে so it is a last example কি কৈছে we have a ball it is a we have a ball we present first person plural number have আছে have whole present indefinite tense have means present indefinite tense have or first form so তেতিয়া আমি গম পালো এটো বাক্য present indefinite so আমি simple ক'ব পাৰো we don't have to have বাগৈ থাকিলে present indefinite tense ত বিশেষ একো have থাকিলে কোনো চিন্তা কৰিব লাগে আমি ক'ব পাৰো যে we don't have a ball আমাৰ এটা বল নাই we don't have a ball এনে ধৰণে আমি অতি সহজে বাক্যবোৰ নেগেটিভ কৰিব পাৰো আপোনালোকে যেতিয়া যিকোনো বাক্যত আপোনালোকে হেল্পিং ভাৰ্ব মডেল ভাৰ্ব যি দেখক তাৰ পিছত আমি নট লগাই দিলেই হল মডেল ভাৰ্ব বিভিন্ন হ'ব পাৰে শুড আপুনি বাক্যটোত শুড দেখিলে তেতিয়া শুড নট ইউজ কৰক আপুনি বাক্যটোত উড দেখিলে উড নট ইউজ কৰক আপুনি বাক্যটোত কুড দেখিলে কুড নট ইউজ কৰক মে দেখিলে মে নট ইউজ কৰক মাস্ট দেখিলে মাস্টন্ট ইউজ কৰক সো আপুনি যেতিয়া মডেল ভাৰ্বটো বা হেল্পিং ভাৰ্বটো বা বি ভাৰ্বটো দেখিব সেই বি ভাৰ্ব বা হেল্পিং ভাৰ্বৰ পিছতে আপোনালোকে নটটো লিখিবলৈ আৰম্ভ কৰক বা নটটো ক'বলৈ আৰম্ভ কৰক কিছুমান বাক্যত হয়তো আপোনালোকে নিশ্চয় দেখে should have would have could have ইউজ কৰা হয় সো তেনে ক্ষেত্ৰত আপোনালোকে should not have could not have would not have মডেল ভাৰ্বটো বা হেল্পিং ভাৰ্বটোৰ পিছতে আমি not ইউজ কৰিব লাগিব আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা নিশ্চয় বুজি পালে আমি কেনে ধৰণে বাক্যবোৰ নেগেটিভ কৰিব পাৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাব আপোনালোকে এই ভিডিওটোৰ পৰা কিমান উপকৃত হ'ব পাৰিলে যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লওক মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও ৰেগুলাৰ আপোনালোকৰ বাবে আপলোড কৰি থাকো থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও